নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোনক গীত চেনেললৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। আজি পুনৰবাৰ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মই বনাবলৈ লৈছিলোঁ তিতাফুলৰ খাৰৰ ৰেচিপি। ভাবিলোঁ ভিডিঅ' কৰি আপোনালোকক দেখুৱাওঁ। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ, আপোনালোকে চাই থাকিব। আজি মই তিতাফুলৰ ৰেচিপি এটা বনাবলৈ লৈছিলোঁ আৰু তাৰ বাবে তিতাফুল আমাৰ ঘৰতে মোৰ বাৰীতে আছে আৰু মই বাৰীৰ পৰা তিতাফুল ছিঙি আনিবলৈ আহিছোঁ। আপোনালোককো তিতাফুলৰ গছজোপা দেখাই দিছোঁ। গোটেইকেইপাহ ফুল ছিঙিব পৰা হোৱা নাই, যিকেইপাহ ফুল ছিঙিব পৰা হৈছে মই সেইকেইপাহে ছিঙিছোঁ। আপোনালোকক মই গছজোপা দেখাই দিছোঁ, সেইবাবে গোটেইখিনিয়ে দেখাই দিছোঁ। এয়া মই এনেদৰে ভালকৈ ৰঙা হৈ যোৱা ফুলকেইপাহ ছিঙিছোঁ। এয়া চাওকচোন, এইকেইপাহ ফুল ছিঙিব পৰা হৈছে। এয়া মই এনেদৰেই ছিঙিব পৰা গোটেইকেইপাহ ফুল ছিঙি আনিলোঁ। কিমান সুন্দৰ লাগিছে চাওকচোন ফুলকেইপাহ। এই তিতাফুল দেখিবলৈ বহুত ধুনীয়া, খাবলৈ তিতা যদিও আমাৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল। এতিয়া মই আপোনালোকক ফুলকেইপাহৰ পৰা পাহিখিনি এৰুৱাই দেখুৱাম। এয়া চাওক, এৰুৱাবলৈ বহুত সহজ হয়, সোনকালে ফুলৰ পাহিখিনি এৰুৱাই ল'ব পাৰি। এয়া এইখিনি তিতাফুল ওলালে আৰু এইখিনি আমি ৰ'দত দি বছৰ দিন ধৰি খাব পাৰোঁ। মই এতিয়া এইখিনি শুকুৱাই নথওঁ, এইখিনিৰে মই এটা খাৰৰ ৰেচিপি বনাই আপোনালোকক দেখুৱাম। ৰেচিপিটোৰ বাবে মই এইখিনি তিতাফুল ভালদৰে ধুই চাফা কৰি লৈছোঁ। পিঁয়াজ এটা কুটি লৈছোঁ, নহৰু এটা ফুটিয়াই লৈছোঁ, পকা জলকীয়া এটা লৈছোঁ, 4 চামুচ পিঠাগুড়ি লৈছোঁ, লগতে অলপ কলখাৰ লৈছোঁ। এতিয়া কেৰাহীত তেল গৰম কৰি তাতে কাটি লোৱা পিঁয়াজটো দি দিছোঁ, লগতে এটা পকা জলকীয়া আৰু কেইফুটামান নহৰু দি দিছোঁ। দি ভালদৰে হেতাখনেৰে লৰাই দিছোঁ। তেলখিনি ভালদৰে পকিছে আৰু এতিয়া মই ইয়াতে সোৱাদ অনুসৰি নিমখ দিছোঁ। ভালদৰে লৰাই লৈ এতিয়া মই তিতাফুলখিনি দি দিছোঁ। এই তিতাফুলকেইপাহ মই ভালদৰে পানীত ধুই লৈছোঁ। ভালদৰে তিতাফুলখিনি লৰাই লৈ গেছটো চিমত ৰাখি মই অকণমান সময়ৰ বাবে ঢাকি দিলোঁ। ঢাকোনখন খুলি চালোঁ, তিতাফুলখিনি অলপ গলিছে। এতিয়া মই অনুমান কৰি 2 চামুচমান হ'ব কলখাৰ দি দিছোঁ। কলখাৰখিনি দিয়াৰ পাছত তিতাফুলখিনি শুকাবলৈ দিলোঁ, ঢাকোনখন খুলি অলপ লৰাই দিলোঁ আৰু এতিয়া ইয়াতে 3 চামুচমান পিঠাগুড়ি দি দিলোঁ। পুনৰ ভালদৰে লৰাই লৈ আৰু 1 চামুচ পিঠাগুড়ি ইয়াত দি দিলোঁ। কলখাৰ দিয়াৰ কাৰণে তিতাফুলৰ তিতাটো কমি যায় আৰু পিঠাগুড়ি দি শুকুৱাই দিলে খাবলৈ বহুত টেষ্টি হয়। খুব ভালদৰে তিতাফুলখিনিত পিঠাগুড়িখিনি দি অলপ মচমচীয়া হোৱাকৈ ভাজি ল'লোঁ আৰু এয়া তিতাফুলৰ খাৰৰ ভাজিখন হৈ গ'ল। আৰু এতিয়া মই গেছটো অফ কৰি দিলোঁ। ইয়াতে মই এটা কেঁচা জলকীয়াও ফালি দিলোঁ, কাৰণ এই ভাজিখন অলপ জ্বলা হ'লেও খাবলৈ খুব ভাল লাগে। তিতাফুলৰ ভাজিখিনি কেৰাহীৰ পৰা প্লেট এখনলৈ কাঢ়ি ল'লোঁ আৰু মই এনেদৰে বনালোঁ। আপোনালোকেও বনাই চাবচোন কেনে হয়, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এইখিনিতে আপোনালোকক এটা কথা কওঁ যে যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, আৰু তেতিয়া আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু মই দিয়া নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ পাব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।